নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছোঁ বগৰীৰ জ্বলা আচাৰ আৰু ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখুৱাওঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। বগৰীৰ আচাৰ বনাবৰ বাবে এয়া বগৰীখিনি ভালদৰে ধুই লৈছোঁ আৰু 4-5 দিনমান সময় মই এই বগৰীখিনি ৰ'দালোঁ ভালদৰে। বগৰীখিনি মই এতিয়া এনেদৰে এটা এটাকৈ ফালি ল'ম, তেতিয়াহে বগৰীখিনিত মছলাখিনি সোমাব। আচাৰত দিবৰ বাবে মই এইখিনি শুকান মছলা লৈছোঁ। ইয়াত আছে কালজিৰা, 2টা শুকান জলকীয়া, চফ গুটি, জিৰা গুটি, জনি গুটি, মেথি গুটি, বগা সৰিয়হ আৰু এটা তেজপাত আৰু প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি দিম। লগতে এইটো লৈছোঁ ভোট জলকীয়া, মই মিহিকৈ কাটি দিম। এতিয়া গেছত এখন কেৰাহী উঠাই দিলোঁ আৰু এই কেৰাহীখন অলপ গৰম হোৱাত মই শুকান মছলাখিনি একেলগে কেৰাহীখনত ঢালি দিলোঁ আৰু এইখিনি মই আধা ভজা কৰি ল'ম। মছলাখিনি ভজা হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দি অলপ সময় ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিলোঁ। এইফালে মই বগৰীখিনি ভালদৰে ফুটাই ল'লোঁ। গোটেইখিনি বগৰী ভাজি থোৱা মছলাখিনি মই এটা মিক্সি পাতিত ভৰাই মিক্সিত গুড়ি কৰি ল'লোঁ। মছলাখিনিও গুড়া কৰা হৈ গ'ল। এতিয়া মই লোৱা ভোট জলকীয়াটো মিহি মিহিকৈ টুকুৰা কৰি ল'লোঁ। এতিয়া গেছৰ ওপৰত কেৰাহীখন উঠাই দি তাতে অলপমান মিঠাতেল দি গৰম হ'বলৈ দিছোঁ। তেলখিনি খুব ভালদৰে গৰম হৈছে। তেলখিনি গৰম হ'লত মই গেছটো অফ কৰি দিলোঁ। এতিয়া শুকান বগৰীখিনি মই বাউল এটা লৈ ল'লোঁ। ইয়াতে এতিয়া প্ৰয়োজন অনুসাৰে নিমখ দিছোঁ। লগতে এচামুচ হালধি দিছোঁ। লগতে মই কুটি লোৱা ভোট জলকীয়াটো দি দিছোঁ। আৰু এতিয়া মই মিক্সিত গুড়ি কৰি লোৱা মছলাখিনিও তাতে দি দিছোঁ। এতিয়া হেতাখনেৰে ভালদৰে লৰাই মিক্স কৰি দিছোঁ। ভালদৰে নিমখ হালধি আৰু মছলাখিনিৰ লগত মই বগৰীখিনি মিক্স কৰি ল'লোঁ আৰু এতিয়া ইয়াতে মই গৰম কৰি লোৱা তেলখিনি ঢালি দিছোঁ। তেলখিনি ঢালি গোটেইখিনি মই হেতাখনেৰে মিক্স কৰি দিছোঁ। ভালদৰে মছলা আৰু নিমখ হালধি তেলৰ লগত মিলাই বগৰীখিনিত লগাই দিছোঁ। খুব ভালদৰে তেল মছলাৰ লগত মই বগৰীখিনি মিলাই দিছোঁ। এতিয়া ইয়াতে মই অলপ কেঁচা মিঠাতেল মিলাই দিছোঁ। এনেদৰে কেঁচা মিঠাতেল মিলাই দিলে বগৰী আচাৰখিনিৰ গোন্ধটো বহুত ভাল হয়। লগতে এতিয়া মই অনুমান কৰি 2 চামুচমান হ'ব ভিনেগাৰ দিছোঁ। ভিনেগাৰ দিলে আচাৰখিনি কোমল হ'ব আৰু আচাৰখিনি বহুত দিন ধৰি ভালে থাকিব। পুনৰ ভালদৰে গোটেইখিনি লৰাই দিছোঁ আৰু মোৰ বগৰীৰ আচাৰ বনাই হৈ গ'ল। এতিয়া মই এই আচাৰখিনি এটা চিচাৰ বৈয়ামত ভৰাই থ'ম আৰু মাজে মাজে ৰ'দত দি থাকিম। এনেদৰে চিচাৰ বৈয়ামত ভৰাই মাজে মাজে ৰ'দত দি থাকিলে আচাৰখিনি বহুত দিন ধৰি ভালে থাকে। মই এইটো চিচাৰ বৈয়াম লৈছোঁ। ইয়াতে মই বগৰী আচাৰখিনি ভৰাই থ'ম। বৈয়ামটো মই খুব ভালদৰে ধুই ৰ'দত শুকুৱাই তাত একেবাৰে পানী নাইকিয়া কৰি দিছোঁ। মই আচাৰখিনি বৈয়ামটোলৈ ভৰাই ল'লোঁ আৰু এতিয়া মই মাজে মাজে ৰ'দাই থাকিম আৰু তেলটো যদি কম হয় তেতিয়া মই পুনৰ তেল গৰম কৰি বৈয়ামত ঢালি দিম।
এইখিনিতে মই আপোনালোকক কওঁ যে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু নতুন নতুন ভিডিঅ'সমূহ চাবলৈ পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।